আপোনালোকে চাই আছে তাজিপুৰ টেকনলজি ইউটিউব চেনেল। আজিৰ সন্ধিয়াৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে, বছৰত দুবাৰকৈ বোৰ্ড পৰীক্ষা। একাদশ দ্বাদশ শ্ৰেণীৰ শিক্ষকে দুটা ভাষাত কৰিব লাগিব অধ্যয়ন। নতুন শিক্ষানীতি অনুসৰি পাঠ্যক্ৰম প্ৰস্তুত আৰু 2024 চনৰ শৈক্ষিক অধিৱেশনৰ বাবে পাঠ্যপুথি বিকশিত কৰা হ'ব। বোৰ্ড পৰীক্ষাৰ বাবে তৈয়াৰী কৰি থকা ছাত্ৰ ছাত্ৰীসকলৰ বাবে বৃহৎ খবৰ। এতিয়াৰে পৰা CBSE বোৰ্ড পৰীক্ষা বছৰত দুবাৰকৈ অনুষ্ঠিত কৰা হ'ব। লগতে একাদশ আৰু দ্বাদশ শ্ৰেণীৰ শিক্ষাৰ্থীয়ে এটাৰ পৰিৱৰ্তে দুটা ভাষাত অধ্যয়ন কৰিব লাগিব আৰু তাৰে এটা ভাৰতীয় ভাষা হ'ব লাগিব। বুধবাৰে কেন্দ্ৰই নতুন শিক্ষানীতি অনুসৰি শিক্ষা ব্যৱস্থাত এক গুৰুত্বপূৰ্ণ পৰিৱৰ্তনৰ কথা ঘোষণা কৰে। শিক্ষা মন্ত্ৰালয়ৰ নতুন পাঠ্যক্ৰমৰ ফ্ৰেমৱৰ্ক অনুসৰি এইটো কাৰ্যকৰী হ'ব। শিক্ষা মন্ত্ৰালয়ে জাৰি কৰা তথ্যৰ মতে নতুন শিক্ষানীতি অনুসৰি পাঠ্যক্ৰম প্ৰস্তুত আৰু 2024 চনৰ শৈক্ষিক অধিৱেশনৰ বাবে পাঠ্যপুথি বিকশিত কৰা হ'ব। বোৰ্ড পৰীক্ষাবোৰ বৰ্তমানৰ উচ্চ ষ্টেক অনুশীলনৰ পৰা সহজ কৰাৰ বাবে এই সিদ্ধান্ত লোৱা হৈছে। শিক্ষাৰ্থীসকলৰ বাবে ভাল প্ৰদৰ্শন কৰাৰ বাবে পৰ্যাপ্ত সময় আৰু সুযোগ নিশ্চিত কৰিবলৈ বোৰ্ড পৰীক্ষাৰ বছৰত কমেও দুবাৰকৈ অনুষ্ঠিত কৰাৰ বাবে সিদ্ধান্ত লোৱা হৈছে। শিক্ষাৰ্থীসকলক সৰ্বশ্ৰেষ্ঠ নম্বৰ বজাই ৰাখিবলৈও অনুমতি দিয়া হ'ব। উল্লেখ্য যে পাঠ্যক্ৰমৰ সময়ত বিদ্যালয় পৰিষদে চাহিদা অনুসৰি পৰীক্ষা প্ৰদান কৰাৰ ক্ষমতা বিকশিত কৰিব লাগিব। ইয়াৰ উপৰিও বোৰ্ড পৰীক্ষা বিকাশক আৰু মূল্যাংকনকাৰীসকলে এই কামটো হাতত লোৱাৰ আগতে বিশ্ববিদ্যালয়ৰ প্ৰমাণিত পাঠ্যক্ৰমৰ মাজেৰে যাব লাগিব। ইপিনে চাকৰি দিয়াৰ নামত কোটি কোটি টকা লৈছিলে ইন্দ্ৰণী অনুৰাগে। নিজলৈ 50,000 ৰাখি কোন ওপৰৰ মহলাক দিছিল 2,00,000কৈ? কলৈ গ'ল চাকৰি দিয়াৰ নামত সংগ্ৰহ কৰা 2 কোটি টকা? আৰক্ষীৰ জৰাত অভিযুক্তৰ মুখেৰে ওলাইছে ভয়ংকৰ চাকৰি কেলেংকাৰী চাঞ্চল্যকৰ তথ্য। ইন্দ্ৰণী তহবিলদাৰৰ মৃত্যুৰ ঘটনা কেতবোৰ বিস্ফোৰক তথ্য পোহৰলৈ আহিছে। আৰক্ষীৰ জৰাত অভিযুক্তৰ মুখেৰে ওলাইছে ভয়ংকৰ চাকৰি কেলেংকাৰী চাঞ্চল্যকৰ তথ্য। সংবাদ মাধ্যমত প্ৰকাশ পোৱা খবৰ অনুসৰি চাকৰি দিয়াৰ নামত একাংশ বিজেপি নেতা পালি নেতাই কোটি কোটি টকা সংগ্ৰহৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে। স্বাস্থ্য বিভাগত চাকৰি দিয়াৰ নামত 2 কোটিৰ অধিক ধন সংগ্ৰহৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে। অসীম চক্ৰৱৰ্তী ঘৰত চলোৱা অভিযান উদ্ধাৰ হোৱা বৃহৎ সংখ্যক এডমিট কাৰ্ড আৰু আন নথি পত্ৰৰ পৰা আৰক্ষীয়ে স্বাস্থ্য বিভাগত চাকৰি দিয়াৰ নামত দালাল চক্ৰত 2 কোটিৰো অধিক ধন সংগ্ৰহৰ প্ৰমাণ লাভ কৰিছে। ইফালে অনুৰাগ আৰু ইন্দ্ৰণীক চাকৰিৰ নামত ধন দিয়া এগৰাকী প্ৰাৰ্থীয়ে চান্দমাৰী থানাত ৰুজু কৰিছে গোচৰ। 325/23 গোচৰত ৰুজু কৰিছে ভুক্তভোগী প্ৰাৰ্থীগৰাকীয়ে। এই প্ৰাৰ্থীগৰাকীয়ে চাকৰিৰ নামত 4,00,000 টকা দিছিল অনুৰাগ চলিহা আৰু ইন্দ্ৰণী তহবিলদাৰক। সেই গোচৰত পুনৰ 7 দিনৰ বাবে আৰক্ষীয়ে জিম্মাত লৈছে অনুৰাগ চলিহাক। জানিব পৰা মতে জেৰাত অনুৰাগ চলিহাই স্বীকাৰ কৰিছে বহু কথা। অনুৰাগ আৰক্ষীৰ আগত স্বীকাৰ কৰে যে মৃত্যুৰ 1 ঘণ্টা পূৰ্বে ইন্দ্ৰণীয়ে ফোন কৰিছিল তেওঁক। অনুৰাগক ইন্দ্ৰণীয়ে কৈছিল, মই ফটো ভাইৰেল হোৱাৰ বাবে নহয়, ধনৰ বাবে নিজকে শেষ কৰিম। খবৰ অনুসৰি চাকৰিৰ নামত কোটি কোটি টকা সংগ্ৰহ কৰিছিল অনুৰাগ আৰু ইন্দ্ৰণী। যিসকল প্ৰাৰ্থীয়ে চাকৰিৰ বাবে ধন দিছিল সেইসকলে চাকৰি নাপাই হেঁচা দিছিল দুয়োকে। জেৰাত অনুৰাগে স্বীকাৰ কৰিছে প্ৰতিজন প্ৰাৰ্থীৰ পৰা চাকৰিৰ নামত 3,00,000 টকাকৈ সংগ্ৰহৰ কথা। 2,00,000 টকা হেনো ওপৰৰ মহলত দিব লাগে বুলি কৈছিল ইন্দ্ৰণীয়ে। বাকী 50,000 টকা ইন্দ্ৰণী আৰু অনুৰাগৰ মাজত। সেই টকাৰে বিলাসী বাহন ক্ৰয় কৰিছিল ইন্দ্ৰণী আৰু অনুৰাগে। ইন্দ্ৰণীয়ে ক্ৰয় কৰিছিল গ্ৰেণ্ড ভিটাৰ আৰু অনুৰাগে ক্ৰয় কৰিছিল স্কৰ্পিঅ' বাহন। ইপিনে চন্দ্ৰযান 3ৰ 8টা পেলোডে দিৱসৰ চন্দ্ৰৰ গাঁথনি আচৰণ বিশদ তথ্য, এটা ভয়ংকৰ তথ্য। চন্দ্ৰযান 3ৰ জুনবাইৰ দক্ষিণ মেৰুত সফল অৱতৰণে বিশ্বৰ মহাকাশ বিজ্ঞানৰ ক্ষেত্ৰখনত ভাৰতৰ মান বহু ওপৰলৈ লৈ গ'ল। এই ক্ষেত্ৰত ভাৰত এতিয়া বিশ্বৰ অন্যতম ছুপাৰ পাৱাৰ ৰূপে পৰিগণিত হৈছে। চন্দ্ৰযান 3ৰ সফলতাই সমগ্ৰ দেশবাসীক গৌৰৱান্বিত কৰিছে। ইয়াৰ লগতে চন্দ্ৰযান 3ৰ সফল অৱতৰণে দেশৰ লগতে ভাৰতীয় মহাকাশ গৱেষণা সংস্থা আৰু সাধাৰণ লোকক লাভান্বিত কৰিব। মন কৰিবলগীয়া যে চন্দ্ৰৰ দক্ষিণ মেৰু বিজ্ঞান আৰু গৱেষণাৰ বাবে এক সমৃদ্ধ ভাণ্ডাৰ। এই অঞ্চলটোত চন্দ্ৰযানৰ সফল অৱতৰণে বিশ্বৰ বাবে সাঁথৰ হৈ থকা দক্ষিণ মেৰুৰ ৰহস্য। শিক্ষক শিক্ষয়িত্ৰীসকলৰ পোচাকৰ ক্ষেত্ৰত কি মন্তব্য কৰিলে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে? নিৰ্দেশনা অনুসৰি বিদ্যালয় তথা মহাবিদ্যালয়সমূহৰ শিক্ষক শিক্ষয়িত্ৰী তথা প্ৰবক্তাসকলেও বিদ্যালয় মহাবিদ্যালয়লৈ অহাৰ সময়ত পৰিধান কৰিব লাগিব মাৰ্জিত সাজ পোছাক। শিক্ষক শিক্ষয়িত্ৰীসকলৰ পোচাকৰ ক্ষেত্ৰত মন্তব্য কৰিলে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে। শিক্ষক শিক্ষয়িত্ৰীসকলক বিদ্যালয়লৈ অহাৰ সময়ত কি পোচাক পৰিধান কৰি আহিব তাৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰ তথা শিক্ষা বিভাগে জাৰি কৰিছে এক নিৰ্দেশনা। এই নিৰ্দেশনা অনুসৰি মই বিদ্যালয় তথা মহাবিদ্যালয়সমূহৰ শিক্ষক শিক্ষয়িত্ৰী তথা প্ৰবক্তাসকলেও বিদ্যালয় মহাবিদ্যালয়লৈ অহাৰ সময়ত পৰিধান কৰিব লাগিব মাৰ্জিত সাজ পোছাক।
বিদ্যালয় মহাবিদ্যালয় 2-1 বিরুদ্ধে এনেধরণের অভিযোগ অহার পিছতে সরকার তথা শিক্ষা বিভাগে এনেধরণের নির্দেশনা জারি করবলে বাধ্য হওয়ার বলেও মত প্রকাশ করে শিক্ষামন্ত্রী ডক্টর রনোজ পেগুয়ে। শিক্ষক সকলের পোশাক সন্দর্ভত মত প্রকাশ করে কয় যে যখন শিক্ষকে বিদ্যালয়লে অহার সময় জিন্স পেন্ট পরিধান করে আহে সেই সকল শিক্ষকে পেন্টর লগত মিলাক কামিজ পরিধান করব লাগিব। সকল ধরনের টি শার্ট পরিধান করলে মার্জিত সাজ পোশাকত নপরিব বলেও মন্তব্য আগবায় মন্ত্রীগুলো পরম্পরাগত সাজ পোশাকের ক্ষেত্রে বিশেষভাবে গুরুত্ব প্রদান করেছে। সরকারখনে পরম্পরাগত সাজ পোশাক যে ধুতি পাঞ্জাবি পরিধান করব শিক্ষক সকলে। ইয়ার বিপরীতে শিক্ষয়িত্রী সকলে পরিধান করব মেখেলা চাদর। বরপেটা এখন বিদ্যালয় শিক্ষক শিক্ষয়িত্রী সকলের পোশাকের উপর হওয়া বিতর্কর পিছতেই গুহী প্রেস ক্লাবত সাংবাদিকসকলের আগত এনেদরে শিক্ষক শিক্ষয়িত্রী সকলের পোশাকের উপর মত প্রকাশ করে শিক্ষামন্ত্রী ডক্টর রনোজ পেগুয়ে। কলেজ ইউনিভার্সিটির শিক্ষক শিক্ষয়িত্রী কি পিন্ধি আহিব উচ্চ শিক্ষা বিভাগে জাননী জারি করে স্পষ্ট করে দিলে এই কথা। আসাম হায়ার সেকেন্ডারি এডুকেশনাল ডিপার্টমেন্টে একটা গুরুত্বপূর্ণ জারি করেছে নির্দেশনা। শিক্ষক শিক্ষয়িত্রী কলেজ ইউনিভার্সিটিলৈ কি পিন্ধি আহিব পাৰিব আৰু কি কি পৰিধান কৰিব নোৱাৰিব উচ্চ শিক্ষা বিভাগে এক নিৰ্দেশনাযোগে স্পষ্ট কৰি দিলে এই কথা। যোৱা 8 আগষ্টত বজালীৰ পাটাচাৰকুচিৰ ঐতিহ্যমণ্ডিত নিৰ্মল হালৈ মহাবিদ্যালয়লৈ নৱনিযুক্ত 3গৰাকী অধ্যাপিকাই চুৰিদাৰ পিন্ধি যোৱাক কেন্দ্ৰ কৰি উত্তপ্ত পৰিৱেশৰ সৃষ্টি হয় মহাবিদ্যালয়খনত। ছাত্ৰ একতা সভাৰ উদ্যোগত ছাত্ৰ ছাত্ৰীয়ে তলা লগাই দিছিল নিৰ্মল হালৈ মহাবিদ্যালয়ৰ শ্ৰেণীকোঠাত। উক্ত ঘটনার পিছতেই রাজ্যজুড়ি কলেজ ইউনিভার্সিটির শিক্ষক শিক্ষয়িত্রীর পোশাক সন্দর্ভত বিতর্ক অব্যাহত থাকার সময়ত রাজ্যের উচ্চ শিক্ষা বিভাগে জারি করেছে গুরুত্বপূর্ণ নির্দেশনা। নির্দেশনার উল্লেখ করেছে যে উচ্চ শিক্ষা বিভাগের দৃষ্টিগোচর হয়েছে যে উচ্চ শিক্ষানুষ্ঠানের একাংশ শিক্ষকে নিজের পছন্দর সাজ পোশাক পরিধান করা অভ্যাস করেছে যেটু কেতিয়াবা সামগ্রিক জনসাধারণের গ্রহণযোগ্য যেন নালাগে। যেহেতু এজন শিক্ষকে বিশেষকৈ নিজের কর্তব্য পালন করার সময়তে সকল ধরনের শালীনতার আদর্শ হব বলে আশা করা হয় সেয়ে কর্মক্ষেত্রত শিষ্টাচার শালীনতা পেশাদারিত্ব আর উদ্দেশ্যর গুরুত্বর ভাব প্রতিফলিত হবর সাজ পোশাক মানি চলাটো প্রয়োজন হয়ে পড়েছে। উচ্চ শিক্ষা বিভাগের নির্দেশনা অনুসরণ শিক্ষকে কলেজলে কি পিন্ধি আহিব ফর্মেল শার্ট পেন্ট অথবা ধুতি পায়জামা পরিধান করেহে আহিব পাৰিব। আনহাতে শিক্ষকে কলেজলে কি পিন্ধি আহিব নোৱাৰিব পলো টি শার্ট জিন্স আদি পরিধান করে শিক্ষানুষ্ঠানলৈ আহিব নোৱাৰিব। উচ্চ শিক্ষা বিভাগে মহাবিদ্যালয় বিশ্ববিদ্যালয় শিক্ষয়িত্রীসকলের পেশাত পোশাক সন্দর্ভতো দিলে নির্দেশনা। শিক্ষয়িত্রী কলেজলে কি পিন্ধি আহিব শাড়ি মেখেলা চাদর চুড়িদার অথবা পরম্পরাগত সাজ পোশাক পরিধান করেহে শিক্ষয়িত্রীসকল আহিব পাৰিব শিক্ষানুষ্ঠানলৈ। আনহাতে শিক্ষয়িত্রী কলেজলে কি পিন্ধি আহিব নোৱাৰিব টি শার্ট জিন্স লেগিন্স ইত্যাদি পোশাক পরিধান করে শিক্ষয়িত্রীসকল কোনো কারণতে আহিব নোৱাৰিব শিক্ষানুষ্ঠানলৈ। উচ্চ শিক্ষা বিভাগের স্পষ্ট নির্দেশ যে শিক্ষক শিক্ষয়িত্রী পরিষ্কার আর পরিপাটি পোশাক পরিধান করে শিক্ষানুষ্ঠানলৈ আহিব পাৰিব। শিক্ষক শিক্ষয়িত্রীর পোশাক মার্জিত হওয়াটো বাঞ্ছনীয়। শিক্ষক শিক্ষয়িত্রীর পোশাক চকুত চাট মারি ধরা হব নালাগিব। শিক্ষক শিক্ষয়িত্রীর পোশাক কেজুয়াল হব নোৱাৰিব। শিক্ষক শিক্ষয়িত্রীর পোশাক পার্টিত পিন্ধা ধরনের হব নোৱাৰিব। ইপিনে বিজেপি সরকারখনের মূরর পর গেলিছে মুখ্যমন্ত্রী পদরপর হিমন্ত বিশ্ব শর্মা পদত্যাগ দাবি সাংসদ অজিত কুমার ভূঁইয়ার। সরকার অপকর্ম বিজেপির জ্যেষ্ঠ নেতা উদঙাইছে বাজপেয়ী ভবনত এটা সিন্ডিকেট যৌন কেলেঙ্কারি সংঘটিত হয় বিজেপিক সমালোচনা করে মুখ্যমন্ত্রীর পদত্যাগ দাবি অজিত কুমার ভূঁইয়ার। এই নিউজ প্রকাশ পাইছে News18 আসামত। মূরর পর গেলিছে বিজেপি দল। বিজেপিত এটা আভ্যন্তরীণ সংঘাত তীব্রতর হয়েছে বাজপেয়ী ভবনত। এটা সিন্ডিকেট যৌন কেলেঙ্কারি সংঘটিত হয়ে বিজেপির বিরুদ্ধে শনিবারে সংবাদমেল অনুষ্ঠিত করা সাংসদ অজিত কুমার ভূঁইয়া মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা পদত্যাগের দাবি করেছে। মূরর পর গেলিছে বিজেপি। বিজেপির এটা চরম অরাজকতা। অন্য দলের নহয় সরকার আর দলের বিরুদ্ধে সরব হয়েছে এজনের পিছত আনজন জ্যেষ্ঠ নেতাই অশোক শর্মা রমেন ডেকা মনোজ ফুকন সিদ্ধার্থ ভট্টাচার্যর পিছত রাজেন গুহে সরব হয়েছিল দলীয় অরাজকতার বিরুদ্ধে। বিজেপির জ্যেষ্ঠ নেতা মুকলি বিদ্রোহের পিছনে এইবার সাংসদ মেল অনুষ্ঠিত করে বিজেপিক তুলাধুনা দিলে সাংসদ অজিত কুমার ভূঁইয়ায়। সরকারের অপকর্ম এটা বিজেপি দলের জ্যেষ্ঠ নেতা উড়াইছে বাজপেয়ী ভবনত এটা সিন্ডিকেটের পর যৌন কেলেঙ্কারি সংঘটিত হয় বলে কয় অজিত কুমার ভূঁইয়ায়।
বিজেপিত চরম বিশৃঙ্খলতার পিছত হিমন্ত বিশ্ব শর্মার ক্ষমতাত থকা নৈতিক অধিকার নাই বলে পুৱা অজিত কুমার ভূঁইয়া মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার পদত্যাগ দাবি করেছে। বদরুদ্দিন আজমলের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার গোপন সম্পর্কের কথা রাজেন গোহাই শুক্রবারে পুনর্বার স্পষ্ট করে বিজেপিত এটা নারী মুঠেই সুরক্ষিত নহয়। শাসকীয় দলত এনে অবস্থায় জনসাধারণক অধিক